কাছাৰ জিলাৰ আইৰংমাৰাৰ গুটিটিলা গাঁওখন পৰ্যটকৰ বাবে মুকলি কৰা হৈছে। হয়, এতিয়াৰ পৰা অসম বিশ্ববিদ্যালয়ৰ গাতে লাগি থকা গুটিটিলা গাঁওখন শিল্পগ্ৰাম নামেৰে পৰিচিত হ'ব আৰু এইখনেই বৰাক উপত্যকাৰ প্ৰথম শিল্পগ্ৰাম। গুটিটিলাৰ 25টা ঘৰৰ বোকা দেৱালত চিত্ৰকৰৰ সহায়ত নতুনকৈ বিভিন্ন আকৃতি সজাই তোলা হৈছে। সংস্কাৰ ভাৰতীৰ উদ্যোগত যোৱা 20 দিন ধৰি 14গৰাকী শিল্পীয়ে এই কামটো আগবঢ়াই নিছিল। অৱশেষত সোমবাৰে শিল্পগ্ৰামৰ দুৱাৰ মুকলি কৰা হৈছে আৰু এই শিল্পগ্ৰাম উদ্বোধন কৰে অসম বিশ্ববিদ্যালয়ৰ নৱনিযুক্ত আচাৰ্য প্ৰাক্তন এয়াৰ চীফ মাৰ্শাল অৰূপ ৰাহায়। প্ৰতিকূল বতৰত শিল্পগ্ৰাম উদ্বোধন কৰি অৰূপ ৰাহায় সমগ্ৰ গাঁওখন পৰিদৰ্শন কৰে। বোকা দেৱালত অংকন কৰা প্ৰতিখন ছবিৰ তেওঁ প্ৰশংসা কৰে। তেওঁ কয়, ইয়াত স্থানীয় শিল্পক বচাবলৈ চেষ্টা কৰা হৈছে। সঁচাকৈ আমাৰ শিল্পকলা সংৰক্ষণৰ এই প্ৰচেষ্টাক শলাগ লৈছো। অনাগত দিনত এই গাঁওখন পৰ্যটনস্থলীত পৰিণত হ'ব, লগতে সংস্কৃতিক জীয়াই ৰাখি অঞ্চলটোত কৰ্মসংস্থানৰ সুযোগ দিয়া হ'ব। অৰূপ ৰাহায় সেই গাঁৱত এজোপা গছৰ পুলিও ৰোপণ কৰে। আইৰংমাৰাৰ গুটিটিলা এখন সাধাৰণ গাঁও কেনেকৈ শিল্পীৰ স্পৰ্শত এখন চিত্ৰময় আৰু পৌৰাণিক গাঁৱলৈ পৰিণত হয় তাৰ এক নিদৰ্শন। বোকা দেৱালত বিভিন্ন লোকশিল্প যেনে ৰামায়ণৰ কাহিনী, কেনভাছ, কৃষ্ণ, শিৱ ঠাকুৰ, আলপনাৰ ছবি, বৰাকৰ গাঁৱৰ জীৱন আদিৰে সজাই তোলা হৈছে। ওনারা ইউনিভার্সিটি থেকে তো অলরেডি কিছু প্যাম্পলেট বের করেছেন শিল্পগ্রামের সম্বন্ধে, তো আমার কিছু আইডিয়া হয়ে গেছে যে কী হচ্ছে, কীভাবে এখানকার লোকাল কালচার, লোকাল আর্ট ফর্মস কীভাবে বাঁচিয়ে রাখার চেষ্টা হচ্ছে, আর শিল্পগ্রামে যে উদ্যোগটা নেওয়া হচ্ছে, আই থিঙ্ক দ্যাটস এ ভেরি গুড থিং যে এখানকার স্পেশালাইজেশন আছে বলতে গেলে আর্ট ফর্ম, সেগুলো ধরে রাখার চেষ্টা হচ্ছে। শিল্পগ্রাম উইল বিকাম ভেরি ইম্পর্টেন্ট টুরিস্ট স্পট টু মাই মাইন্ড ইন দ্য ফিউচার, সো এই ইনিশিয়েটিভটা ইজ গুড ফর দ্য লোকাল পিপল টু এনকারেজ দেম টু কন্টিনিউ উইথ দেয়ার প্রফেশন অ্যান্ড দেয়ার স্পেশাল ক্যাপেবিলিটিস, আর ট্যুরিজমও হবে, লোকেদের কর্মসংস্থান হবে, প্লাস কালচার উইল বি রিভাইভ।